হেল্ল সকলকে শুভ সন্ধ্যা জানাই আজি ভিডিওটো আৰম্ভ কৰিছোঁ। আৰু একদম সন্ধ্যা সন্ধ্যা ভিডিঅ' আৰম্ভ কৰাৰ মানে অভ্যাসত পৰিণত হৈছে দেই ৰাইজসকল। এই সময়খিনি মানে আমনিদায়ক হয় মোৰ, কিবাকিবি কাম থাকিলে কৰোঁ, নহ'লে এনেই হ'লেও অকণমান দেৰি বহি থকা হয়। আৰু আজি এটা আপোনালোকক ধুনীয়া ৰেচিপি দিম দেই, চাব আপোনালোকে। এই আপোনালোকে জানেই, হ'লেও বা মই কেনেকৈ বনাওঁ আপোনালোকক দেখাম। আপোনালোকক ৰেচিপি দিম বুলি ক'লোহে হয়, কিন্তু বিশেষ তেনেকুৱা একো নাই বাৰু। হ'লেও এইফালে আনিছে মাছ আৰু আছে, ৰ'ব দেখাই আছোঁ আপোনালোকক। মাছৰ দেখিছেনে, মূৰটো ইমান ডাঙৰকৈ দিলে, কিমানখিনি ৱেট গৈছেগৈ তাতে, এজনক ঠগিলে দেই আজি। এইফালে এয়া পালেং শাক, পালেং শাক এবাৰ ধুই আকৌ এবাৰ পানী দি এনেকৈ তিয়াই থৈছোঁ, মানে ক'ৰবাত যদি অকণমানো কিবা লাগি আছে আৰু গুচি যাব, তাতে বতৰো ইমান ভাল নহয় যে, পাত শাক তেনেকৈ মানে বৰষুণৰ ছিটিকনি পৰি বোকা চোকা লাগি থাকে বুলি মানে অলপ বেয়াও লাগে, হ'লেও চাফায়ে হৈ আছে বাৰু। আজি আপোনালোকক এয়া পালেং শাক আৰু মাছৰ আঞ্জা কেনেকৈ বনাওঁ দেখাই আছোঁ। এইফালে পালেং শাকখিনি ধুনীয়াকৈ মিহিকৈ কাটি লৈছোঁ আৰু আলু পিঁয়াজ সকলোবোৰ কাটি ৰেডি কৰি লৈছোঁ। এইফালে কেৰাহীখন গৰম হ'লেই যিহেতু তেল দি দিছোঁ, তেল অকণমান কমকৈ দিছোঁ কিয়নো মাছবোৰ বহুত তেলি হয়, সেইবাবে। এতিয়া এইফালে মাছ দেখিছেনে, পূৰা ধুনীয়াকৈ ফ্ৰাই হৈ আছে, আৰু অলপ বাকী আছে বাৰু ফ্ৰাই কৰিবলৈ। এয়া আপোনালোকক দেখাই আছোঁ, চাওক মাছখিনি ফ্ৰাই কৰি ইতিমধ্যে হৈ গ'ল, আৰু পিঁয়াজ দিছোঁ দেই। এতিয়া ধুনীয়াকৈ পালেং শাকখিনি আৰু আলুখিনি ভাজি ল'ম, তাৰপাছতহে লাহেকৈ মাছ দিম। এফালে গৰম পানীও কৰি ৰাখিছোঁ বাৰু, মই কিন্তু বেছি মছলা চছলা একো ব্যৱহাৰ নকৰোঁ, অকল আদা নহৰু বাহিৰে বেলেগ মছলা প্ৰায় নেখাওঁৱেই, কিন্তু ছাগলী মাংস হ'লেহে অলপ আনো আৰু। এইফালে মাছখিনি ইয়াতে থৈ দিছোঁ, এইফালে মাছৰ মূৰকেইডোখৰ ফ্ৰাই কৰি ৰাখিছোঁ, এতিয়া মানে পালেং শাকখিনিৰ লগত দিব লাগিব আৰু। এতিয়া পালেংখিনি আৰু আলু একদম ভাজি লোৱা হৈ গ'ল, এতিয়া ইয়াতে গৰম পানী অলপ দি দিম, তাৰপাছতহে লাহেকৈ উতলিলে মাছ দিম আৰু। এয়া ইমান ধুনীয়াকৈ উতলি আছে দেখিছেনে, এতিয়া মাছকেইডোখৰ দি লওঁ, তাৰপিছত আপোনালোকক আকৌ দেখাই আছোঁ। এইফালে মাছ চাছ দি দিলোঁ ধুনীয়াকৈ, মাছৰ মূৰকেইডোখৰ দি এয়া চাওক একদম ডাঙৰ ডাঙৰকৈ দি দিছোঁ, বাকীখিনি ফ্ৰাই কৰি ৰাখি থৈছোঁ, অকল মাছৰ মূৰকেইডোখৰহে পালেং শাকৰ লগত বনাইছোঁ দেই। খাবলৈ কেনেকুৱা হয় নাজানো, কিন্তু দেখিবলৈ ভালেই লাগিছে বাৰু। মাছ আৰু পালেং শাক ইতিমধ্যে বনাই মেলি ৰেডি হৈ গ'ল, এতিয়া আৰু সোৱাদহে বল। এয়া চাওক, এইফালে মাছ ফ্ৰাই কৰি ৰাখি দিছোঁ, এইফালে পালেং শাক ৰেডি, নহ'লে অলপ পাছত খাই দিম। খাই বৈ ৰেডি হৈ ৰাতিপুৱা স্কুললৈ বুলি ওলাই আহিলোঁ, আহি ৰাস্তাটোৰ এই অৱস্থা দেখিছেনে আপোনালোকক, আগতো মই দেখাইছোঁ, এজাক বৰষুণ দিলেই একদম অৱস্থা বেয়া হৈ যায়, বৰ কষ্টৰে এইফালে অহা যোৱা কৰিবলগীয়া হয়, কেনেকুৱা অৱস্থা হৈ আছে দেখিছেনে বাৰু। এইয়া ইমান উন্নয়ন, চাওকচোন আমাৰ গাঁৱৰ ৰাস্তাসমূহ কিমান উন্নতি হৈছে চাওক, এইয়া দেখিছেনে, এজাক বৰষুণতে এনেকুৱা এটা অৱস্থা হৈ যায়। আবেলি সময়ত কেতিয়াবা ফুলকেইজোপা ওচৰত ৰৈ ইমান ভাল লাগে ফুলি থকা দেখিলে, ৰাতিপুৱাও শুই উঠাৰ পাছত ফুলকেইজোপা ওচৰত আহি এপাক চাই থৈ গ'লে মনটোকে ভাল লাগে। মই সদায় পুৱা আৰু আবেলি সময়ত ফুলকেইজোপা ওচৰত এপাক মাৰোঁৱে আৰু, মানে ফুলকেইজোপা দেখাৰ লগে লগে মনটো বহুত ভাল লাগি আহে মোৰ। কেতিয়াবা খালি ছাগলীয়ে ধ্বংস কৰি দিয়ে, কিন্তু বৰ মানে ৰখি ৰখি বচাই থকা নিচিনা হৈছে ফুলকেইজোপা, নহ'লে ছাগলীয়ে খুব সোনকালে খাই শেষ কৰিয়ে পেলায়। ইমান ধুনীয়াকৈ ফুলি আছে চাওকচোন, কেতিয়াবা ফুলকেইজোপা দেখিলে মনটো বহুত বেছি ভাল লাগে নহয়নে বাৰু। আপোনালোকেও অকণমান সময় ফুলৰ মাজত ৰৈ চাবচোন, বহুত ভাল লাগে মনটো। তেনেহ'লে ফুলৰ মাজতে আজিলৈ ভিডিঅ'টো সামৰোঁ বুলি ভাবিছোঁ, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ চোৱাসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। বাই বাই।